আজি আমাৰ মাজত আছে প্ৰশান্ত জ্যোতি বৰুৱা। তেওঁ দ্য আছাম ট্ৰিবিউন কাগজখনৰ কাৰ্যবাহী সম্পাদক। তেখেতৰ জন্ম 1961 চনত আৰু তেখেতে লিটল ফ্লাৱাৰ, ডন বস্কো স্কুল আৰু পৰৱৰ্তী সময়ত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা তেওঁৰ স্নাতকোত্তৰ পাঠ্যক্ৰম সম্পূৰ্ণ কৰে আৰু 1979 চনত আছাম ট্ৰিবিউন গোষ্ঠীত তেখেতে যোগদান কৰে। তাৰ আগতেও তেখেতে সাংবাদিকতা কৰিছিল, চেণ্টিনেল কাকতৰ লগত জড়িত আছিল, হায়দৰাবাদৰ অনুষ্ঠানৰ লগত জড়িত আছিল। এটা কথাত ক'ব গ'লে তেওঁ কেইবাটাও দশক জুৰি অসমীয়া সংবাদ জগতৰ সৈতে জড়িত হৈ বিভিন্ন অভিজ্ঞতা অৰ্জন কৰিছে আৰু আটাইতকৈ ডাঙৰ কথা, তেখেতে যিখন কাকতত কাম কৰে সেই কাকতখনৰ বিশ্বাসযোগ্যতা অসমীয়া জনমানসত নিঃসন্দেহে এটা প্ৰতিষ্ঠিত সত্যৰূপে প্ৰতিপন্ন হৈছে। আমি তেখেতক আমাৰ মাজত পাইছোঁ আৰু আমি তেখেতৰ পৰা বিভিন্ন ধৰণৰ আজি কথা জানিব খুজিছোঁ। আমি প্ৰথমতেই জানিব খুজিছোঁ যে ট্ৰিবিউন গোষ্ঠীয়ে কিদৰে বা কেনে এটা প্ৰক্ৰিয়াৰ মাজেৰে এই এটা নিৰপেক্ষ দৃষ্টিকোণ অৰ্জন কৰিবলৈ সক্ষম হ'ল, তাৰ ইতিহাসটোৰ সম্পৰ্কে আমি ছাৰৰ পৰা দুআষাৰ কথা জানিব খুজিছোঁ। আসাম ট্ৰিবিউন কাকতৰ কথা যেতিয়া আমি কওঁ, আমি গুচি যাব লাগিব যোৱা শতিকাৰ 1939 সেইদিনাখনে প্ৰথমবাৰ কাৰণে ডিব্ৰুগড় চহৰৰ পৰা আছাম ট্ৰিবিউন কাকতখন সাপ্তাহিক ইংলিছ বাতৰি কাকত হিচাপে প্ৰতিষ্ঠা হৈছিলে। এইখিনিতে ক'ব লাগিব যে সেইটো সময়ত ডিব্ৰুগড়ৰ পৰা, তেতিয়া ডিব্ৰুগড়খন খুব ইম্পৰ্টেণ্ট মানে এখন চহৰ আছিল, চাহ, তেল, কয়লা আদি ডিব্ৰুগড়ৰ সেইখিনিত খুব এটা বৰ ইম্পৰ্টেণ্ট আছিলে আৰু ব্ৰিটিছ শাসকসকলে তেনেকৈ গুৰুত্বও দিছিলে। তেতিয়া আমাৰ দ্য টাইমছ অৱ আছাম বুলি এখন অলৰেডি মানে ইংৰাজী সাপ্তাহিক কাকত চলি আছে, ৰাধানাথ চাংকাকুতিৰ সম্পাদক আছিলে। কিন্তু সেই কাকতখনৰ এটা হেৰি আছিলে, নেগেটিভ ফেক্টৰ বুলিয়ে ক'ব লাগিব, তেওঁলোকে অলপ মানে যিসকল ব্ৰিটিছ শাসক তেওঁলোকৰ পক্ষত আছিল আৰু চাহ খেতিয়ক যিবোৰ প্লান্টাৰ্ছ, সেই ব্ৰিটিছ লবিৰ লগত অলপ মানে বেছি ক্লোজ আৰু তেওঁলোকৰ চিন্তাধাৰা হেৰি সেইবিলাকে তাত বেছি অলপ প্ৰাধান্য পাইছিলে। আৰু যিসকল আমাৰ অসমীয়া সমাজ বা আমাৰ যি অভাৱ অভিযোগ বা যিখিনি আমাৰ প্ৰব্লেম, সেইবোৰ তাত ইমান ফ'কাছ পোৱা নাছিল। চ' ৰাধা গোবিন্দ বৰুৱা তেতিয়া এজন ইয়াং মানুহ, একদম খবলৈকা, কিন্তু খুব মানে এডভেঞ্চাৰাছ টাইপৰ এজন মানে পুৰুষ, যি আজি মানে আমি ভাবিব নোৱাৰোঁ যে আমি আজিৰ দিনত আমি এণ্টাৰপ্ৰিনৰশ্বিপৰ কথা কওঁ, স্বাৱলম্বীৰ কথা কওঁ। সেই সময়ত তেওঁ চৰকাৰী চাকৰি বা এনেকুৱা একো নিবিচাৰি নিজৰ ভৰিত থিয় হবলৈ নিজে ইণ্ডিপেণ্ডেণ্টলি বিজনেছ কৰিছিল, তেতিয়া তেওঁ এখন মানে ৰয়েল এনফিল্ড বাইক, হেভি বাইক চলাই ফুৰে, বডি বিল্ডিং চিল্ডিং কৰে নিজৰ স্বাস্থ্য হেৰি চেৰি, খুব এটা মানে হেৰি মানুহ, খুব এডভেঞ্চাৰাছ আৰু ইণ্ডিপেণ্ডেণ্ট মাইণ্ডেড। তেতিয়া তেওঁ এই বাতৰি কাকতখন উলিয়াবলৈ যেতিয়া চিন্তা কৰিলে, তেওঁৰ মিষ্টাৰ ৰয়েল বুলি এজন চাহাবে তেখেতে আছাম ট্ৰিবিউন নামটো তেখেতক মানে প্ৰপ'জ কৰিছিল, এই নামটো তুমি দিব পাৰা। তেওঁ সুধিছিলে কি নাম দিব পাৰা, তেওঁ এই নামটো ছিলেক্ট কৰিলে। তাৰপিছত তেওঁ মানে চিন্তা কৰিলে এজন ভাল এডিটৰ লাগিব, হু ইজ দ্য বেষ্ট এডিটৰ। তেতিয়া বেষ্ট এডিটৰ বুলি কওঁতে তেওঁ বিচাৰি গম পালে যে সেইটো সময়ত অসমীয়া এজন ডেকা কলিকতাৰ হিন্দুস্তান ষ্টেণ্ডাৰ্ড বাতৰি কাকতত মানে কাম কৰি আছে, য'ত তেওঁ ভাবিলে যে এখেতে বেষ্ট হ'ব, তেওঁ মানে অলৰেডি এখন ভাল পেপাৰত কাম কৰি আছে, বাহিৰত কাম কৰি আছে, তেওঁ গোটেই চব এক্সপ'জাৰটো আছে। চ' তেখেতে তেতিয়া লক্ষ্মীনাথ ফুকন, তেখেতৰ নাম আছিলে লক্ষ্মীনাথ ফুকন, তেখেতক কণ্টেক্ট কৰে। কিন্তু লক্ষ্মীনাথ ফুকনে সেই কলিকতাত যেতিয়া কাম কৰি আছিলে 1939, তেতিয়া তেওঁ অলৰেডি মানে অসমত কিছুমান মানে অলপ বেয়া অভিজ্ঞতা হৈ গৈছে। অলৰেডি তেওঁ টাইমছ অৱ আছামত কাম কৰিছিলে, তাৰপিছত অসমীয়া আমাৰ নতুন অসম টেটাত কাম কৰিছিলে,
দৈনিক বাতৰিত কাম কৰিছিলে। চ' কিছুমান তাত তেওঁ বৰ সুবিধা নাপালে, বাতৰিবোৰ বাতৰি কাকতবোৰ সোনকালে কিবা এটা হৈ বন্ধ হৈ গৈছিলে, দুই এখনত তেওঁক চাকৰিৰ পৰা যাবই কৈছিলে। চ' তেওঁৰ মানে এটা জব ইনচিকিউৰিটি ফিল কৰিছিলে যে চিকিউৰিটি নাই। চ' তেওঁ কিছুমান অকণ বেয়া অভিজ্ঞতা লৈ মানে কলিকতালৈ ঘূৰি গৈ তাত আকৌ এই হিন্দুস্তান ষ্টেণ্ডাৰ্ড পেপাৰত কাম কৰিছিলে। আৰু ইয়াতে ইয়াতে হিন্দুস্তান ষ্টেণ্ডাৰ্ডৰ কাম কৰাৰ আগতেও লক্ষ্মীনাথ ফুকনে অলৰেডি অমৃত বজাৰ পত্ৰিকা, তাৰপিছত প্ৰগ্ৰেছিভ নামৰ এখন পেপাৰ, তাত আগতে কলিকতাত তেওঁ কাম কৰাৰ অভিজ্ঞতা হৈছিল। আৰু সেইটো সময়ত তেওঁ আমাৰ তেতিয়া শীৰ্ষস্থানীয় ব্যক্তিসকল সুভাষ চন্দ্ৰ বোস, মহাত্মা গান্ধী, চিত্তৰঞ্জন দাস, তেনেকুৱা ডাঙৰ মহান ব্যক্তিসকলৰ মানে সান্নিধ্য পাইছিল। চ' তেওঁ অলৰেডি আৰু তেওঁ নিজকে এজন নেশ্যনেলিষ্টিক জাতীয়তাবাদী হেৰি চিন্তাধাৰাৰ ব্যক্তি আছিলে। চ' তেওঁ তেতিয়া যেতিয়া ৰাধাগোবিন্দ বৰুৱাদেৱে প্ৰস্তাৱ দিলে যে তেখেতে আছাম ট্ৰিবিউন বাতৰি কাকতৰ সম্পাদক, তেতিয়া তেওঁ কৈছে মই ঘূৰি নাযাওঁ, মই ইয়াতে আৰু মই এতিয়া ছেটেল হৈছো। তো তেওঁ অহা মন নাছিলে, কিন্তু ৰাধাগোবিন্দ বৰুৱা এনেকুৱা এজন ব্যক্তি আছিল যি নো মানে ফৰ এ আনচাৰ নো মানে গ্ৰহণ কৰা নাছিল। তেওঁ তেতিয়া খবৰ ললে যে তেওঁ লক্ষ্মীনাথ ফুকনক কাৰ হতুৱে কব পাৰি যে মানে কনভিন্স কৰিব পাৰে। তেতিয়া কোনোবাই কলে যে সোমেশ্বৰ বৰুৱা বুলি এজন ব্যক্তি আছে তিনিচুকীয়াত যি লক্ষ্মীনাথ ফুকনৰ লগত খুব ক্লোজ, আৰু তেতিয়া গম পাই তেওঁ সোমেশ্বৰ বৰুৱাক কলিকতালৈ পঠিয়াই দিছে। আৰু তাত গৈ পেলাই সোমেশ্বৰ বৰুৱাৰ ৰিকুৱেষ্ট ৰাখিবৰ মানে ৰাখিবৰ কাৰণে লক্ষ্মীনাথ ফুকনদেউ ডিব্ৰুগড়লৈ আহি তেতিয়া এডিটৰ চিপটো তেওঁ গ্ৰহণ কৰিছে। তেতিয়াই তেওঁ গ্ৰহণ কৰাৰ পিছত পেপাৰখনৰ এটা প্ৰফেচনেল টাচ এটা মানে দিছে। আৰু দুটা কথা উল্লেখনীয় যে পেপাৰখনৰ এটা তেওঁ প্ৰগ্ৰেছিভ চিন্তাধাৰা, এটা ইণ্ডিপেণ্ডেণ্ট এডিটৰিয়েল পলিচি আৰু এটা প্ৰ' পিপল পলিচি, যে মানুহৰ লগত থাকিব পেপাৰখন, প্লান্টাৰ্ছ লবি বা চৰকাৰী পক্ষ এনেকুৱা হেৰি নহয়, এটা নিৰপেক্ষ এটা ষ্টেণ্ড ল'ব, যদিও এখন আঞ্চলিক বাতৰি কিন্তু এটা জাতীয়তাবাদী মানে নেশ্যনেল পাৰ্স্পেক্টিভ এটা তাত থাকিব। আৰু পেপাৰখন এনেকুৱা হয় যে কোনো যেতিয়া স্বাধীনতাৰ পিছত আমাৰ ভাৰত স্বাধীন হ'ল, তেতিয়া পলিটিকেল ছিষ্টেমটো, ডেমক্ৰেটিক ছিষ্টেমটো আমাৰ ইয়াত হেৰি হ'ল, ষ্টাৰ্ট হ'ল, তেতিয়া আছাম ট্ৰিবিউন কাকতে কিন্তু কোনো পাৰ্টীৰ লগত পক্ষ লোৱা নাছিলে, এটা নিউট্ৰেল হেৰি কৰিছিলে, সদায় এটা বেলেঞ্চড হেৰি আৰু এটা ছোবাৰ আউটলুক, সদায় আৰু এটা পজিটিভিটি এটা দিছিলে। আৰু গোটেই অসম তথা গোটেই উত্তৰ পূব অঞ্চলত গোটেই অভাৱ অভিযোগ এটা ইট ৱাজ কনচিডাৰ্ড টু বি দ্য মাউথ পিচ অফ দ্য নৰ্থ ইষ্ট। ত' তেনেকে আমি হেৰি আৰম্ভ কৰি আমাৰ গোটেই উত্তৰ পূৰ্বাঞ্চলৰ বা অসমৰ জাতীয় জীৱনৰ যিবোৰ মানে সমস্যাই হওক, প্ৰত্যাহ্বান, সেইবোৰৰ মাজেদি ট্ৰিবিউনে সদায় এটা লিডিং ৰোল প্লে কৰি আহিছে। ইয়াতে উল্লেখনীয় যে 1939ত উইকলি হিচাপে বা সাপ্তাহিক হিচাপে আৰম্ভ কৰি 1946ত ৰাধাগোবিন্দ বৰুৱাদেৱে আছাম ট্ৰিবিউনখন ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ শ্বিফ্ট কৰিলে। আৰু 1946ৰ ছেপ্টেম্বৰ মাহত ইয়াত গুৱাহাটীৰ পৰা দৈনিক ইংৰাজী বাতৰি কাকত হিচাপে, উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম ইংৰাজী বাতৰি কাকত হিচাপে প্ৰকাশ কৰিলে। চ' তেতিয়াৰ পৰা ডেইলি পেপাৰ হিচাপে পাব্লিছ হৈ আছে। আৰু ইণ্ডিপেণ্ডেঞ্চৰ পিছৰ পৰা এইটো এটা প্ৰগ্ৰেছিভ আউটলুক এটা ল'লে। আৰু তাৰ পিছত আপোনাৰ সেই তেতিয়াৰ পৰাই এটা আমাৰ আছাম ট্ৰিবিউনে খুব হেৰি ৰোল, ইম্পৰ্টেণ্ট ৰোল প্লে কৰিছিলে পাৰ্টিশ্যনৰ সময়ত, যেতিয়া দেশ বিভাজন হৈছিলে। আপুনি মনত ৰখা আছে যে অসমক বা উত্তৰ পূৰ্বাঞ্চলক গ্ৰুপ চিত মানে অন্তৰ্ভুক্ত কৰিব বিচাৰিছিলে, যাৰ ফলত মানে আমি আজি ইষ্ট পাকিস্তান বা বাংলাদেশত পাৰ্ট হ'ল। চ' সেইটো সময়ত এই প্ৰত্যাহ্বানটো মানে আছাম ট্ৰিবিউনে এটা লিডাৰশ্বিপ ৰোল প্লে কৰিছিলে। আৰু তেতিয়াৰ আমাৰ মুখ্যমন্ত্ৰী বা প্ৰধানমন্ত্ৰী বুলিয়ে কৈছিলে গোপীনাথ বৰদলৈদেৱক খুব ছাপৰ্ট দিছিলে আৰু মানুহক মবিলাইজ কৰিছিলে। আৰু যাৰ ফলত গোপীনাথ বৰদলৈ তিনিজনীয়া এটা প্ৰতিনিধি দল, বিজয় ভাগৱতী, মহেন্দ্ৰ মোহন চৌধুৰী আৰু সিদ্ধনাথ শৰ্মা, তেওঁলোকক
তেতিয়া মহাত্মা গান্ধীয়ে পাৰ্টিশ্যনৰ সময়ত খুব এইবোৰ ৰায়টিং চাইটিং বহুত হিংসা এইবোৰ হৈ আছে। ইষ্ট পাকিস্তানৰ নোৱাখালীত মহাত্মা গান্ধীয়ে তেতিয়া তাত মানে ঘূৰি ফুৰিছে, টোৰ কৰি আছে, মানুহৰ শান্তি আনিবলৈ ঘূৰাই আনিবলৈ চেষ্টা কৰি আছে। সেই সময়ত আমাৰ এই তিনিজন ব্যক্তি দলটো গৈ তেখেতক লগ কৰি ক'লে যে বাপুজী, আমাৰ অসমত এনেকুৱা এটা ডাঙৰ প্ৰত্যাহ্বান হৈছে যে অসমীয়া মানুহখিনি এতিয়া এটা ডাঙৰ ক্ৰাইচিছত ফেচ কৰিছে, যে আমাক ইমান দিন আমি এটা স্বাধীন হেৰি ভাৰতৰ কাৰণে লাগি আজি আমাক এতিয়া আকৌ পাকিস্তানৰ লগত হেৰি কৰিব লাগে। তে গান্ধীয়ে ক'লে যে এইটো কেতিয়াও হ'ব নোৱাৰে, যদি অসমৰ মানুহে এইটো নিবিচাৰে কেতিয়াও হ'ব নোৱাৰে, আৰু অসম ভাৰতৰ লগতেই থাকিব লাগিব। চ' গান্ধীজীয়ে ইণ্টাৰভেন কৰাৰ কাৰণে বা তেওঁ মাত মতাৰ কাৰণে তেতিয়া গোটেই বস্তুটো প্ৰক্ৰিয়াটো থমকি ৰ'ব লগা হ'ল। ব্ৰিটিছ সদস্যসকল, গড় চৰকাৰ আৰু আমাৰ জাতীয় কংগ্ৰেছৰ ব্যক্তিসকল নেহৰুপ আদি কৰি চ' তেওঁলোকে অসমৰ মাতটো বা আমাৰ ডিমাণ্ডটো শুনিব লগা হ'ল আৰু মানি ল'বও লগা হ'ল, আৰু যিটোৰ ফলত আজি অসম ভাৰতৰ এটা অংগ হৈ থাকি গ'ল। এই প্ৰক্ৰিয়াটোত ভাৰতৰ মানে আছাম ট্ৰিবিউনে এটা খুব ইম্পৰ্টেণ্ট ৰোল প্লে কৰিছিলে, আৰু যিটোৰ কাৰণে আমাৰ আছাম ট্ৰিবিউনৰ যেতিয়া গল্ডেন জুবলি হৈছিলে তেতিয়া আপোনাৰ ৰাজীৱ গান্ধী প্ৰাইম মিনিষ্টাৰ, তেতিয়া তেওঁ প্ৰাইম মিনিষ্টাৰ আছিলে, তো দিল্লীৰ এখন ফাৰ্মাৰ ফাংচনত তেওঁ কৈছে যে আছাম ট্ৰিবিউনৰ এটা ডাঙৰ ৰোল আছে যে গোটেই আজি উত্তৰ পূব অঞ্চলটো যদি মানে ভাৰতৰ এটা অংগ হৈ আছে, এই প্ৰক্ৰিয়াটোত অসম ট্ৰিবিউনৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে। ধন্যবাদ। আৰু এটা বস্তু আমি জানিব খোজো যে আপুনি যেনেকে কলে ধৰি লওক এখন সাপ্তাহিক হিচাপে হৈছিল, দৈনিক হ'ল, এতিয়া এতিয়া অসমীয়া মানুহৰ ধৰি লওক এইটো জাতীয় সম্পদৰ নিচিনা এই ট্ৰিবিউন গোষ্ঠীটো, এতিয়া আমি দেখিছোঁ যে লাহে লাহে প্ৰত্যাহ্বান আহিছে ছপা মাধ্যমলৈ, বিভিন্ন ধৰণৰ ধৰি লওক প্ৰত্যাহ্বান, ছ'চিয়েল মিডিয়া গ্ৰুপবিলাক হৈছে, আজিকালি হোৱাটছআপ গ্ৰুপ এটা খুলি খুব সোনকালে নিউজ পায়, ফেচবুক আহিছে, ইণ্টাৰনেটৰ বিভিন্ন পদ্ধতি আহিছে, এই পদ্ধতিৰ সন্মুখত ছপা মাধ্যমৰ মানে ভৱিষ্যত বা ই কেনেদৰে বৰ্তি থাকিবৰ কাৰণে আপোনালোকে কেনেকুৱা পদক্ষেপ লৈছে, সেইটো এটা খুব এটা চেলেঞ্জিং মানে হৈছে, বহুত কাকত বন্ধ হৈ গৈছে পৃথিৱীত, তাৰ মাজত ধৰি লওক এখন কাকত আপোনালোকে ইমান ধুনীয়াকৈ কিদৰে বৰ্তাই ৰাখিছে? আপুনি ঠিকেই কৈছে, এতিয়া মানে প্ৰিণ্ট মিডিয়াৰ এটা ডাঙৰ প্ৰত্যাহ্বান আহিছে, এইটো আপোনালোকে লাষ্ট 10-15 বছৰৰ পৰা আমি দেখি আছো যে গোটেই বিশ্বৰ মানে প্ৰিণ্ট মিডিয়াৰ চাৰ্কুলেশ্যন কমি আহিছে, ডিক্লাইনিং ট্ৰেণ্ড, ডিক্লাইনিং ট্ৰেণ্ড, আৰু এনেকুৱা হৈছে যে এতিয়া খুব ডাঙৰ ডাঙৰ কিছুমান মেগাজিনে, এতিয়া নিউজ উইকৰ নিচিনা মেগাজিনে বন্ধ হৈ গৈছে, তেওঁলোকে এতিয়া অনলাইন গুচি গৈছে, চ' তেনেকুৱা এটা হেৰি হৈছে, বাতৰি কাকতৰ চাৰ্কুলেশ্যন কমিছে, আৰু আমিও এইটো ফেচ কৰিছোঁ, আমাৰ এতিয়া চাৰ্কুলেশ্যন কমিছে, এইটো এটা চিন্তা কৰাৰ বিষয় হৈ পৰিছে। এতিয়া চাৰ্কুলেশ্যন এবছৰবোৰ ফ্লাকচুৱেট কৰি থাকে, আমাৰ এটা এতিয়া ধৰক এতিয়া 70-80 ৰেঞ্জত আছে, এনেই বেয়া নহয়, কিন্তু এটা সময়ত আমাৰ লাখৰ ওপৰলৈও কেতিয়াবা যায়, এনেকুৱা টাইপৰো হয়, কিন্তু ইংলিছ পেপাৰ এখনৰ হিচাপে এনে বেয়া নহয়, কিন্তু খুব সুন্দৰ যথেষ্ট, এইটো কিন্তু সেইটো কাৰণে কিন্তু এইটো আমি কমপ্লেচেণ্টো হ'ব নোৱাৰো, চ' সেইটো কাৰণে আমাৰ আৰু এতিয়া এনেকুৱা হয় যে ধৰক এই ইলেক্ট্ৰনিক মিডিয়াটো ইমান ষ্ট্ৰং হৈ আহিছে, ইমানবোৰ চেনেল ওলাইছে, প্ৰাইভেট চেনেল, তাৰপিছত এতিয়া আপুনি যিটো কৈছে যে এই স্মাৰ্টফোনে মানে আমাৰ এটা মানে গোটেই লাইফটো চেঞ্জ কৰি দিছে, আমি স্মাৰ্ট হৈ গ'লো, এতিয়া মানে আপুনি আগতে ধৰক এতিয়া মানুহে লেপটপো লগত লৈ নুফুৰে, কিয়নো এই স্মাৰ্টফোনটোতে আপোনাৰ কম্পিউটাৰৰ কামো হয় নহয় জানো, আপুনি কিবা এটা মেছেজ দিব হ'লেও পঠিয়াব, আপুনি মেছেজ চেক কৰিব পাৰে, মেইল চেক কৰিব, আপুনি ইয়াতে গোটেই সংসাৰত কি হৈ আছে নিউজ চিউজ চব চাই থাকিব পাৰে, ভিজুৱেলছো চাব, এই বস্তুটো মানে এটা এনেকুৱা পাৱাৰফুল এটা মানে ইনষ্ট্ৰুমেণ্ট অফ চেঞ্জ, এইটো মানে টেকনলজিয়ে কওক, চ' আমি এতিয়া টেকনলজিৰ লগত আমি কেতিয়াও লাগি মানে জিকিব নোৱাৰিম নহয় জানো, আমি টেকনলজিৰ লগত মিলি আগবাঢ়িব লাগিব, এতিয়াতো মানে ক'ব গ'লে এইটো ধৰি লওক টেকনলজিকেলি ড্ৰাইভেন ছ'চাইটি, চ' এতিয়া স্মাৰ্টফোনৰ যুগ, ইয়াতকৈ আৰু ভাল ভাল বস্তু আহি থাকিব, কিন্তু সেইটো কাৰণে আমি এতিয়া আমিও জানো যে এতিয়া প্ৰিণ্টটো আমি ধৰি থাকিলেই নহ'ব, প্ৰিণ্টটো থাকিব, কিয়নো আমাৰ আমাৰ এটা এডভান্টেজ মানে কি অসমে হওক বা ভাৰতৰ, এতিয়া আমাৰ এতিয়াও আমাৰ ছ'চাইটিখন খুব লিটাৰেট হোৱা নাই, নহয় জানো, গ্ৰ' কৰি আছে,
আৰু আমাৰ মানুহখিনি ইমান ইকনমিকলিও খুব ষ্ট্ৰং হোৱা নাই যে চবৰে হাতত এটা এটা স্মাৰ্টফোন হ'ব বা চবৰে ঘৰত একেবাৰে বোলে ইলেক্ট্ৰনিক চেনেল টেনেল হ'ব পাৰে ছেটেলাইট হেৰি। চ' এতিয়াও আমাৰ এটা ছেকশ্যন প্ৰিণ্ট মিডিয়া বা এনেকুৱা হেৰিবিলাক এটা ট্ৰেডিশ্যনেল মিডিয়াৰ ওপৰত ডিপেণ্ডেণ্ট আছে, ঠিক আছে। চ' সেইকাৰণে এতিয়াও প্ৰিণ্ট মিডিয়াৰ আমাৰ এতিয়াও ছাৰ্ভাইভেলৰ আৰু বহুত বছৰ আমি আশা কৰিব পাৰোঁ, সেইটো এটা ইম্পৰ্টেণ্ট ফেক্টৰ। আৰু ইয়াতকৈ আৰু এটা মই ভাবোঁ খুব ইম্পৰ্টেণ্ট ফেক্টৰ যে ৰিলায়েবিলিটি ফেক্টৰ। আপুনি এতিয়া যি কৈছে এটা কথা আমি ভাল, এতিয়া ধৰক মই টাইমছ অৱ ইণ্ডিয়া এপ এটা বা আছাম ট্ৰিবিউন এপ বা কিবা এটা যিটো পেপাৰৰ মানে হেৰি, তাত মই নিউজটো চালে মই ঠিকেই পাম, ঠিক আছে। কিন্তু মই এটা ধৰি লওক হোৱাটছআপ গ্ৰুপ খুলি নিউজ এটা দি দিছো, কিমান অথেন্টিক। অঁ, কিন্তু আমাৰ এতিয়া সবকে ডাঙৰ মানে এটা হেৰি হৈছে, প্ৰব্লেম হৈছে যে বহুত মানুহে নিউজ মানে আচল ট্ৰেডিশ্যনেল মিডিয়াবোৰ নাচায় বা চেক টেক নকৰে, তেওঁলোকে সেই ছ'চিয়েল মিডিয়াত যিবোৰ নিউজ চাৰ্কুলেট হৈ আছে সেইবোৰৰ ওপৰতে মানে কনভিন্স হয় বা এইটোৱে বাতৰি সঠিক বাতৰি বুলি ভাবি লয়, সতৰ্ক কৰি আছে যে ফেক নিউজ বা এইটোৰ পৰা সতৰ্ক হৈ থাকিব লাগে। তাৰমানে আমাৰ প্ৰব্লেমবোৰ কিমান হেৰি হৈছে, আৰু তাতকে ডাঙৰ হেৰি হৈছে যে আমাৰ আমাৰ ভাৰত বা অসমৰ নিচিনা ঠাইত য'ত মানে আমাৰ বিভিন্ন জাতি গোষ্ঠী বিভিন্ন ভাষা বিভিন্ন ধৰ্ম জাতীয় আমাৰ মানুহ থাকে, চ' এনেকুৱা এখন সমাজত আমি আৰু সতৰ্ক হ'ব লাগিব। ছ'চিয়েল মিডিয়াৰ মানে তাত যিটো আপোনাৰ হেৰি মানে নেগেটিভ ছাইডটো হয়, তাত মানে যিটো মানে প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে মানুহৰ মাজত, মিছআণ্ডাৰষ্টেণ্ডিং আনিব পাৰে, আতংক দিব পাৰে, হয় এটা মানে বিশ্বাস হেৰি হয়। চ' আমি সেইটোৰ কাৰণে আৰু কেয়াৰফুল হ'ব লাগিব, বেছি সতৰ্ক হ'ব লাগিব। সেইটো কাৰণে মই ভাবোঁ যে মানুহৰ মাজত এটা হেৰিও কৰিব লাগে যে এটলিষ্ট মানে নিউজ চিউজ হেৰি হ'লে মানে ট্ৰেডিশ্যনেল মিডিয়া বা হেৰিৰ সেই বেছটো মানে তেওঁলোকে অলপ এৱেৰ হ'ব লাগে যে মানে ছ'চিয়েল মিডিয়াত যি ওলায় সেইটোৱে যে কাৰেক্ট সেইটো ধৰি ল'ব নালাগে, দে শ্বুড চেক আপ যে জাম্পছন কৰি ল'ব নালাগে। অঁ, এইটো তেওঁলোকে ভাবে যে এইটো উৰা বাতৰি হ'ব পাৰে, এইটোতো মানে মানে এনেই কোনোবাই দি দিবও পাৰে, হয়। চ' তেওঁলোকে যদি সঠিক বাতৰি এটা বহুতে আকৌ টিভি নিউজটো চাই তাত দিছে নেকি, হয়, তাৰমানে কি হয় এতিয়া টিভি নিউজটো প্ৰফেচনেল মানুহে ডিল কৰে, হয় নহয় জানো, আমি এতিয়া বাতৰি কাকত এখন বা বাতৰি চেনেল এটা নিউজ চেনেল এটা যিখিনি মানুহ তাত কাম কৰি আছে দে আৰ প্ৰফেচনেল জাৰ্ণেলিষ্ট, চ' দে আৰ ট্ৰেইন পিপল, চ' বাতৰি এটা পৰিৱেশন কৰা বা লিখাৰ আগতে বা প্ৰকাশ কৰাৰ আগতে আমি যিখিনি তাত নীতি বা হেৰি ৰুলছ ফ'ল' কৰিব লাগে, এটা ডাটা কালেকশ্যন বা সেইটো চেক কৰিব লাগিব, ক্ৰছ চেক কৰিব লাগিব সেইটো সঠিক মানে সত্য হয় নহয়, চ' এইবোৰ এষ্টাব্লিছ কৰি পেলাইহে আমি বাতৰিটো দিওঁ, চ' তাত মানে ৰিলায়েবিলিটি এটা থাকে। সেইকাৰণে ৰাইজে মানে আমাৰ মানুহখিনি সেই কথাবোৰ জানিব লাগে যে বাতৰিটো মানে যে এইটো এতিয়া এনেকুৱা হয় যে বহুতে আছাম ট্ৰিবিউনত ওলাইছে নাই চোৱাচোন, তাৰমানে এতিয়া এনেকুৱা হৈছে যে ট্ৰিবিউনৰ এটা ক্ৰেডিবিলিটি আছে যে আছাম ট্ৰিবিউনৰ বাতৰিটো এটা যে সঠিক নিউজৰ বা এনেকুৱা বুলি ধাৰণা এটা মানুহৰ আছে, সেইটো মোৰ নিজৰ ফালৰ পৰাও কোৱা নাই, সঠিক কথা কৈছে বোধে এনেকুৱা হয় যে চাওঁ মানে অনলাইনত যদি ওলায় মানুহ এনেকুৱা এটা হেৰি কৈ যে আছাম ট্ৰিবিউনত ওলাইছে নাই, চ' সেই কথাটো যে কিয় চাহ বুলি যে কৈছে যে চোৱাচোন তাত ওলাইছে নাই, চ' তাৰ মানে কি দে নো দে ৰিলায়েবিলিটিৰ কথা এটা আছে, একিউৰেচিৰ কথা এটা আছে। চ' সেইকাৰণে মই ভাবোঁ যে ছ'চিয়েল মিডিয়াত যিবোৰ বহুত কিবা কিবি ওলাই থাকে বা কিছুমান ফল্চ নিউজ ফেক নিউজ এইবোৰ নেগেটিভ নিউজ, চ' সেই বস্তুবিলাকৰ আজিকালি ছ'চিয়েল মিডিয়াত কি কি বহুত মটিভেটেড হেৰি থাকে, এটা মানে উদ্দেশ্য পূৰণত সেই বস্তুবোৰ এৰি দিয়া হয়, নেগেটিভ কিছুমান কিছুমান মানুহৰ মাজত বিশ্বাস হেৰুৱা হেৰি বা বিভাজন অনা বা কিবা এটা তেনেকুৱা, বা আজিকালি কিছুমান এইবোৰ ফাণ্ডামেণ্টেলিজমো গ্ৰ' কৰিছে, মৌলবাদী হেৰি কেনেকে কিছুমানক মানে ব্ৰেইন ৱাশ্ব কৰি তেওঁলোকক তালে আকৰ্ষণ কৰিব পাৰে, চ' আমি খুব সতৰ্ক হ'ব লাগিব আৰু মানুহৰ মাজত এইটো ক্ৰিয়েট কৰিব লাগিব যে সঠিক নিউজটো কেনেকে কৰিব একচেছ কৰিব লাগে বা চেক কৰিহে মানুহে বস্তুটো গ্ৰহণ কৰিব লাগে।
এখিনিতে আৰু এটা আপোনাক কথা সোধো, আমি বাতৰি কাকতৰ সাধাৰণ কথাটো পাতিলো, আপুনি কৈছে যে আপুনি 1979 পৰা আসাম ট্ৰিবিউনৰ লগত জড়িত, 84 চনৰ পৰা সাংবাদিকতাৰ লগত জড়িত, আপোনাৰ ব্যক্তিগত জীৱনৰ দুটা তিনিটা অভিজ্ঞতা কওকচোন, যিকেইটা মানে নতুন প্ৰজন্মৰ সাংবাদিকসকলে অনুপ্ৰেৰণা পাব পাৰে, এনেকুৱা ধৰণৰ কথা যে ক'ৰবাত আপুনি কিবা এটা সংবাদ গোটাবলৈ গৈছিল, তাত হোৱা অভিজ্ঞতা, বা আপুনি সেইটো সংবাদ লিখি থাকোঁতে হোৱা অভিজ্ঞতা, পৰিৱেশনৰ পিছত হোৱা অভিজ্ঞতা, যিকোনো ধৰণৰ আপুনি তেনেকুৱা দুটা এটা কওকচোন আমাক। মোৰ এটা মানে খুব ইম্পৰ্টেণ্ট মানে এটা মোৰ ঘটনা হৈছিলে, যিটো মানে মোৰ কাৰণে খুব মই ভাবোঁ মানে এইটো মানে সেই ঘটনাটো মানে বস্তু নেগেটিভ হেৰিত হোৱাহেঁতেন মোৰ মানে জাৰ্ণেলিষ্টিক কেৰিয়াৰত মানে এটা বৰ ডাঙৰ আঘাত হ'লহেঁতেন। আৰু মই ভাবোঁ সেইটো এটা মানে মোৰ কাৰণে এটা শিকিব লগাও মোৰ মানে বহুত মানে এটা লেচন বুলি ভাবোঁ। সেইটো মই দুই এঠাইত কওঁ আৰু মোৰ এনে আমাৰ ষ্টুডেণ্টবিলাকক পালেও মই কওঁ। সেইটো হৈছে মানে 1990 চন কথা, 1989-90 মই যে আসাম ট্ৰিবিউনত জইন কৰিছোঁ আৰু কেইমাহমানৰ পিছতে এই উপেন ব্ৰহ্ম আমাৰ বৰদফা বুলি তেখেতক পিছত আখ্যা দিয়া হ'ল, ফাদাৰ অফ দ্য বৰদোজ। চ' তেওঁ অখিল বড়ো ছাত্ৰ সন্থাৰ মানে সভাপতি আছিলে আৰু তেওঁলোকে বড়োলেণ্ড মুভমেণ্টটো আৰম্ভ কৰিছিলে আৰু তেওঁলোকে লিড কৰিছিলে। চ' কিন্তু উপেন ব্ৰহ্ম আমাৰ বয়সৰে আছিলে তেতিয়া, 1989-90 ধৰক 33 ইয়াৰ্ছ এনেকুৱা মান হোৱা আছিলে নেকি। চ' তেওঁ তেতিয়া ব্লাড কেঞ্চাৰ হৈ পেলাই ঢুকাইছিলে এই মুম্বাইত টাটা মেমৰিয়েল হেৰি, তেতিয়া তেওঁৰ বডিটো তাৰ পৰা প্লেনেৰে লৈ অনা হৈছিলে। তাৰপিছত বৰ্জাৰ লেণ্ড কৰিলে প্লেন, তাৰপিছত ইয়াৰ পৰা কোকৰাঝাৰ তেওঁৰ দত্তমা বুলি তেওঁৰ গাঁওখনত, তাতে মানে তেওঁৰ শেষকৃতি হেৰি কৰা হৈছিলে। চ' আমাক পেপাৰৰ পৰা ক'লে যে তেখেতৰ মানে এটা ডাঙৰ হেৰি শেষকৃতিৰ যিটো আয়োজন কৰাইছে, ডাঙৰকৈ কৰাইছে আৰু কভাৰ কৰিব, এইটো কভাৰ কৰিব আমি যাব লাগে। চ' নেক্সট ডে আমি গ'লোঁ, তেনেকৈ আমি যাওঁতে অকণ দেৰিও হ'ল, গাড়ী চাড়ী এৰেঞ্জ কৰি আৰু দুইজন লগত আমি গৈ গৈ আপোনাৰ ধৰক যাওঁতে গৈ পাওঁতে অকণমান কোকৰাঝাৰ গৈ আপচোৰ তাতে অফিচ আছিলে, আমি তাত বহুত তথ্য পালো তেওঁলোকৰ কোন কোন আহিছে কি কথা, মষ্টলি মানে আমাৰ ষ্টৰিটোৰ কাৰণে যিখিনি লাগে তেওঁলোকৰ আইডিয়াৰ পৰা সংগ্ৰহ হৈ গৈছে। এতিয়া আমাৰ খালি বাকী থাকিলে যে আমি গৈ এতিয়া মানে স্পটত যাব লাগে দতমা গাঁৱত, তেতিয়া আমি সোধোতে তেওঁলোকে ক'লে যে বোলো আৰু কিমান কিমান দূৰ হ'ব ইয়াৰ পৰা, কিন্তু আমি সেইটো এৰিয়াত যোৱা নাই বোলে, তেওঁ ক'লে যে ইয়াৰ পৰা আৰু 1.5 ঘণ্টামান লাগিব। এতিয়া আমাৰ অলৰেডি 2.5টামান বাজিছে তাত গৈ পাওঁতে, তেতিয়া আমি ভাবিলো যে এতিয়াতো আকৌ গ'লে 4:30-4:40 বাজি যাব পাৰে, তাৰপিছত অলৰেডি পিছত তাতো 1.5 ঘণ্টামানটো থাকিবই লাগিব। আমি এটা মানে অকণমান সেইটো সময়ত মানে কি এটা এনেকুৱা এটা ডিচিশ্যন ল'ব লগা হ'ল যে তাত গ'লে আমাৰ দেৰি হৈ যাব, কিয়নো সেইটো সময়ত এনেকুৱা নহয় যে আজিকালি বোলে লেপটপত বোলে তাৰ পৰাই মই পঠিয়াই দিলো নিউজটো, মোবাইলতে মই কৰি দিলো নিউজটো, তেনেকুৱাটো চেষ্টা নহয়। তাত যিকোনো ট্ৰাংকল আছে, ট্ৰাংকলত আপুনি লাইন নালাগে বা এইবোৰ বহুত মানে লজিষ্টিক্স প্ৰব্লেম। চ' আমি সেইটো সময় এনেকুৱা আমি ক'ৰবাত যদি স্পটত যাওঁ আকৌ ঘূৰি আহি আকৌ অফিচত পাবহি লাগিব, আকৌ নিউজটো লিখিব লাগিব, আকৌ ছাবমিট কৰিব লাগিব। চ' সেইটো আমাৰ লজিষ্টিক্স, তেতিয়া আমি আমাৰ দুজনে আমি কথা পাতিলোঁ যে অকণটো দেৰি হৈ গ'ল, আমি এতিয়া আৰু যাবলে এনেকুৱা হ'ব, আহোঁতে আন্ধাৰ হৈ যাব আৰু গাড়ীৰ কথা কিবা বেয়া চেয়া হৈ যায় বা কিবা প্ৰব্লেম হয়, আমি গৈ যদি দেৰিকৈ পাওঁগৈ তেতিয়া নিউজটোৱে লিখা নহ'ব ইমান দূৰ আহিলোঁ। চ' আমাৰ যদিও এটা মানে অলপ ব্যক্তিগত এইটো এটা অলপ হেৰিও ডাইলেমাটো পৰিছোঁ, কিন্তু আমি ভাবিলোঁ যে নিউজটো হৈ যাব আমাৰ কাৰণে, মানে আমাৰ প্ৰথম হেৰিটো হৈছে যে নিউজটো দিব লাগিব ফাৰ্ষ্ট প্ৰায়ৰিটি, কিয়নো আমি যদি আকৌ গৈ যাওঁতে দেৰি হয় বা হেৰি হয় তেতিয়া গোটেই অহাৰ মানে হেৰিটোৱে সত্ৰক নহয় ন, সেইবোৰ চিন্তা কৰি আমি ঘূৰি আহিলোঁ। তেতিয়া ঘূৰি আহি কি হ'ল, মই এতিয়া এইটো আৰু এটা দিশ আছে দেই, আমি যে নিজৰ মানুহখিনিক আমি ভালকৈ চিনি নাপাওঁ,
নহয়নে? তাৰ মই এতিয়া আপুনি কৈছে মই ডিব্ৰুগড়ৰ ল'ৰা, মই আহি নতুনকৈ গুৱাহাটীত চাকৰি কৰি কাম আৰম্ভ কৰিছো। বড়ো মানুহখিনিৰ লগত মই তেওঁলোকৰ কালচাৰেল বা হেৰিখিনি চ'চিয়েল হেৰিখিনি নাই, কিয়নো আমাৰ ডিব্ৰুগড়ৰ ফালে বড়ো মানুহ আমি তেনেকে আমাৰ নাই, পৰিস্থিতিটো নাই, মানুহে বড়ো মানুহ বুলি তেনেকে নাই, আমাৰ কছাৰী মই এনেকুৱা আছে, কিন্তু তাত এনেকুৱা এছিমিলেট হৈ গৈছে যে তেওঁ আমাৰ কালচাৰৰ লগত মিলি গৈছে। তাৰপিছত আমি এনেকৈ আহি তো মই এনেকৈ ধৰি লৈছো যে উপেন ব্ৰহ্মটো মানে তেওঁৰ হিন্দু হেৰি ফলো কৰে আৰু তেওঁ নিশ্চয় মানে জ্বলাইছে আৰু মানে শেষ হেৰিটো। চ মই আহি মানে সেইটো এটা মই ভিজুৱেলাইজ কৰি পেলাই তাৰপিছত মই ৰিপৰ্টটো মই লিখিবলৈ তেনেকে চেষ্টা কৰিছো দেই। তাৰপিছত মই অকণমান চেণ্টিমেণ্টেল হেৰি এটা দিওঁ আৰু অলপ মানে ইম'চনেল, কিন্তু এটা দুখ হেৰি ইয়াং কম বয়সতে এজন লিডাৰ ঢুকাই গৈছে তেওঁলোকৰ। চ' মই অকণ চিন্তা কৰি এনেকুৱা এটা অলপ হেৰি কৰিছো দেই যে এজ দ্য ব্লেক স্মোক বিলোড আপ টু দ্য ব্লু স্কাই এ পল অফ গ্লুম ডিচেণ্ডেড অন দ্য চি অফ হিউমেনিটি এচেম্বলড এট ডটমা ভিলেজ টু মৰ্ন দ্য চেড ডিমাইজ অফ দেয়াৰ বিলাভেড বডোফা উপেন্দ্রনাথ ব্রহ্ম হু পাসড অ্যাওয়ে এট মুম্বাই ইয়েস্টারডে। এনেকে করে পেলে আরম্ভণিটো যেটা আমি ইন্ট্রো বলে কোলা ধোয়া মানে উড়িয়ে উড়াই উড়ি আছে নীল আকাশ হল এটা মানে মানে শোকৰ হেৰি বাতাবৰণ পৰিছে গোটেই মানুহখিনি। সো তেনেকে করে তারপর মই বাকিখিনি তেওঁ প্রতিটো কেনেকে আহি পালেহি কোন কোন মিনিষ্টাৰ সকল বা ইম্পৰ্টেণ্ট ভি আই পিছ তাত গৈছে তেওঁৰ তাৰপিছত বায়'ডাটাখিনি কেতিয়া জন্মদিন হৈছে তেওঁৰ কেৰিয়াৰ বা বডলেণ্ড মুভমেণ্টটো কেনেকৈ তেওঁ লিড কৰি গৈছিলে হেৰি। চ' তেনেকৈ মোৰ ৰিপৰ্টটো আধা ঘণ্টা 45 মিনিটমানত হৈ গ'ল আৰু। হয় তেতিয়া ৰেডি কৰি তাৰপিছত আৰু আমি নিউজটো হেৰি চেক টেক কৰি পেলাই ডেস্কত দিওঁ। তেতিয়া ডেস্কত আকৌ আমাৰ এডিটৰিয়েল মেম্বাৰ্ছসকলে তাত চেক টেক কৰি এডিট হেডলাইন চেডলাইন কৰি তেওঁলোক প্লেচ কৰে। হয় তাৰপিছত দিয়াৰ পিছত মোৰ মানে অকণমান অলপ অসজা হেৰি এটা লাগিছে, অলপ মানে আনকমফৰ্টেবল মানে, কিয়নো এটা কিয়নো মই বস্তু নেদেখাকৈ লিখিছো নহয়, তথাপি সেইকাৰণে মই এটা মানে অলপ হেৰি এটা, কিয়নো মই ভাবিছোঁ ইমান এনেকুৱা এটা অলপ হেৰি এটা সংকোচ এটা লাগি আছে। তাৰপিছত মই তেতিয়া ভাবিলোঁ যে এই ভূপেন ব্ৰহ্মৰ এনেকুৱা বড়োসকলৰ মানে কাষ্টমটো কিনো বা হয় এনেইতো মই মানে তেওঁলোকৰ হিন্দু প্ৰথাৰে হেৰি কৰে বুলি আমি ভাবিছো ধৰি লোৱা হৈছে। আমাৰ লগৰে এজন ছিনিয়ৰ মেম্বাৰ কলিতা বুলি ধৰণী কলিতা তেখেতৰ নামটো আছিলে, তাৰপিছত মই কলিতাদা গৈ মানে নলবাৰী চাইডৰ, তো মই ক'লো কলিতাদা হেৰি ভূপেন ব্ৰহ্ম তেওঁলোকতো এনেই হিন্দুৱে ঢুকালে মিলিলে হিন্দুৰ হেৰি প্ৰথাৰে হেৰি চেৰি কৰে চাগে, তেওঁ চাগে জ্বলাইছে আৰু জ্বলাই হেৰি কৰে। তেওঁ ক'লে যে হেৰি এই এওঁলোকৰ কিছুমানক জ্বলাই বুজিছে কিছুমানক পুতে। তো মোৰতো তেতিয়া বিৰাট ভয় লাগিলে, নহয় অ মইতো এফালে ধোঁৱা চোৱা উলিয়াই একেবাৰে নীল আকাশলৈ পঠিয়াই দিছো, তাৰপিছত মই বোলো এইটোতো তেওঁক যদি পুতি ধৰিছে মোৰতো কাইলৈ মহাবিপদ হ'ব। এতিয়া তেতিয়া মই লগে লগে আকৌ ডেস্কত গৈ মই ক'লো এই ৰিপৰ্টটো দিয়াচোন অকণমান ক্লেৰিফিকেশ্যন এটা অলপ কৰিব লাগে। ৰিপৰ্টটো মই ঘূৰাই ললো, এতিয়াতো ঘূৰাইটো ললো, এতিয়া কাক সুধিম এতিয়া উপেন ব্ৰহ্মক জ্বলালে নে পুতিলে এতিয়া কি কৰি। তেতিয়া আমাৰ তেতিয়া ডি আই পি আৰৰ আমাৰ যিটো জনসংযোগ বুলি কয় তাৰ ডিৰেক্টৰ তেতিয়া ফটিক বৰা বুলি এজন আছিলে, তাৰপিছত তেওঁলৈ ফোন কৰিলো, বৰদাই ধৰিলে, বোলো বৰদা এই খবৰ এটা দিব পাৰিবনে, বোলে কওকচোন বোলে আজি এই উপেন ব্ৰহ্মৰ হেৰি আছিলে নহয় ডক্টৰমা এনেকে কুকুৰা, অঁ হয় হয় আমাৰ মিনিষ্টাৰসকল গৈছে, বোলো হেৰি নহয় তেখেতক মানে জ্বলালে নে পুতিলে গম পাই নি বাৰু, বোলো সেইটোতো অলপ ইণ্টাৰেষ্টিং কুৱেশ্যন, মই বোলে অলপ সুধি মেলি আপোনাক জনাম বোলে ৰ'ব। তেতিয়া আৰু মই তেতিয়া আৰু কৈছে মই আপোনাক 15 মিনিটমানত কৰি আছোঁ বোলে, এতিয়া ফোনটো থলে তেতিয়া মই আৰু ইফাল ইফাল কৰি আছোঁ আৰু। ছাৰ জ্বলালে বুলি ক'লে মোৰ ৰিপৰ্ট ঠিকে আছে আৰু মই অলৰেডি ক'লা ধোৱা চোৱা উলিয়াই থৈছোঁ, তাৰপিছত আৰু ৰৈ আছোঁ। 10-15 মিনিটত ফোন বাজিলে, তাৰপিছত আৰু মই বলো বৰাদা কওকচোন, অঁ বোলে হেৰি দেই বাৰীত
ইউ কেন জাষ্ট ইমেজিন আৰু সেইটো সময়ত হয় যে মই মানে কলা ধোঁৱা নীল আকাশত একদম মানে যিটো কবিতাৰ টাইপত লিখিছো হয় এটা পৰিৱেশ সৃষ্টি কৰি সেইটো যদি মই ৰিপৰ্ট কেনেবাকে থৈ পেলাই মই মানে ওলাই অহাহেঁতেন গোটেই জাৰ্নেলিষ্টিক হেৰিৰে এটা মানে মই মানে সেইদিনাখন ফিল কৰিছো যে কিমান এটা মানে আমি দায়িত্ব মানে হেৰি কৰো থাকে আমাৰ মানে মূৰত কিন্তু কালি সেই বাতৰিটো কালি ওলাই যোৱাহেঁতেন আমাৰ পেপাৰটো কোকৰাঝাৰত জ্বলালেহেঁতেন তাত কলা ধোঁৱা ওলালেহেঁতেন ইমান এতিয়া মই সেইদিনাখন মোৰ কাৰণে বৰ ডাঙৰ লেচন এটা হৈছে মানে সেইকাৰণে মই মোৰ ছাত্ৰ ছাত্ৰীসকলকো কওঁ কেতিয়াবা যেতিয়া তেওঁলোকক লগ পাওঁ যে এক মানে ফেক্টছৰ মানে আমাৰ তথ্য হৈছে একদম পূজাৰ তুল্য আমি যেনেকে পূজা কৰিলে যিটো ভক্তিৰে আমি তথ্যক মানে হেৰি কৰিব লাগে সেই তেনেকে কৰিব মানে কিয়নো মোৰ এইটো মোৰ এই ঘটনাটো তেওঁলোকৰ আগত ধৰি মই চোৱা বোলো মোৰ সেইদিনাখন মোৰ কিবা এটা গুৰু ভাল আছিলে আৰু মোৰ এটা আছিলে যে মই কোনো মানে বেয়া হেৰিৰে মানে সেই কামটো কৰা নাছিলো মই উইথ ফুল অনেষ্টি কৰিছিলো ইন দ্য বিলিভ দেন আমি লজিষ্টিকলি মানে যাতে পাওঁগে কোনো মানে আমি কাম ফাঁকি দি পেলাই ঘূৰি আহিব বিচৰা নাছিলো মই বোলো হেৰি অনেষ্টিটোৰ কাৰণে চাগে মোক ওপৰলৈ মৰম কৰিলে যে ইয়াৰ একো ভুল নাই ইয়াক মোক চকু মেলি চালে কিন্তু মই এইটো বিগ লেচন ফৰ মি যে আমি মানে ফেক্টছৰ লগত মানে একদম সেইটো কনফাৰ্ম আৰু চেক ক্ৰচ চেক কৰিবই লাগিব তথ্যৰ লগত খেলা নচলিব সেইকাৰণে মই ভাবোঁ যে মানে ট্ৰেডিশ্যনেল মিডিয়া আমি যিবোৰ এতিয়া চেকিং কৰোঁ ক্ৰচ চেক কৰোঁ এইটো হয় নহয় কিয়নো সেই নিউজটোৰ ওপৰত বেছ কৰি এটা বহুত ৰিয়েকশ্যন হ'ব সেইকাৰণে মানে আমি সেইকাৰণে আমাৰ এতিয়াও আমি খুব মানে মানে হেৰি আমাৰ মেনেজমেণ্টেও মানে খুব ষ্ট্ৰংলি লয় মানে তথ্য উল্টা পুল্টা হ'লে তাৰমানে এতিয়া কেতিয়াবা এনেকুৱা সৰু কথা এটা এনেখন ধৰক এনে আমাৰ ৰিপৰ্টাৰজনে কিবা এটা লিখোঁতে কিবা এটা ফাংচন এখনৰ ভেনুটো মানে সৰু সজাই বুলি দি দিলে মণিৰাম দয়ন ট্ৰেড চেণ্টাৰ সৰু সজাই কিন্তু একচুৱেল ভেনুটো আছিলে এইটো আমাৰ আই টি এ মাছখোৱা নিউজটো তেনেকে ওলোৱাৰ কাৰণে সেই মিটিংখনৰ যিখিনি ডেলিগেট চেলিগেট মানুহ ইণ্টাৰেষ্টেড তেওঁলোকতো গৈ পেলাই সৰু সজাই পালেগে তাততো দেখিছে যে মিটিং নাই তাত খবৰ পালে যে এইটো আই টি এ মাছখোৱাতে হৈছে তেতিয়াতো আমাৰ পেপাৰলৈ ফোন কৰিছে যে হোৱাট কাইণ্ড অফ নিউজ এইটো দিছে আপুনি আমি ইমান দূৰ গুচি আহিলো কিন্তু মিটিংখন হৈছে অমুকত চ' মানুহক আমি ইমান প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰোঁ সৰু এটা হেৰি কাৰণে চ' আমি মানে খুব পাৰ্টিকুলাৰ হ'ব লাগিব তাৰমানে নহ'লে মানুহে এইটো বিশ্বাসযোগ্যতাটো হেৰাই যাব সেইটো ঠিকে এইটো নিউজ কিবা এইখন বা আকৌ এবাৰ ফোন কৰি লোৱাই ভাল যে এইটো ক'ত বা হৈছে নহয় জানো চ' সৰু সৰু কথা মানে সেইকাৰণে খুব কামটো কৰোঁতে খুব চিনচিয়াৰলি মানে এটা হেৰি কৰি কাম কৰিব লাগিব মানে ফেক্টছৰ লগত ক'ত হৈছে কেতিয়া হ'ব কোন তাৰিখে হ'ব কি হওক কি হৈছে এইবোৰ কথা মানে যিবোৰ আমাৰ 5 W's বুলি কয় হু হোৱাট হু হোৱাটটো হু হোৱাট ৱেৰ ৱেন এইবোৰ আমাৰ যিবোৰ ৱাই হাও এইবোৰ এইকেইটা মানে হেৰি আপোনাৰ বেছিক কেতিয়াবা এনেকুৱা হয় যে মই বোলে আজি 30 বছৰ কাম কৰিলোঁ মই 5 W's নকৰোঁ ফ'ল' নকৰাকেই লিখিলোঁ কেতিয়াবা লিখোঁতেও আপুনি দেখিব যে অ' এইটো এইটো W থাকি গ'ল এইটো বোলে ৱেৰটো থাকি গ'ল বোলে ক'ত হ'বটো নিলিখিলোঁ বা খুটো কোন আহিছিলে বা আহিব তাক এৰি থৈ গ'লোঁ চ' তেনেকুৱা মানে চ' ইভিন এ ভেৰি চিনিয়ৰ জাৰ্নেলিষ্ট বা একদম খুব পাৰ্টিকুলাৰ ওলাব মানে এই 5 W 1 H বা কিছুমান বেচিক বস্তুবোৰ বা যিবোৰ তথ্য সংগ্ৰহ কৰা হয় একদম ফেক্টছবোৰ ক্লিন হ'ব লাগিব একুৰেট হ'ব লাগিব